আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক ইয়াত কোৱেশ্যনটো দিয়া হৈছে কেলকুলেট দ্য এমাউণ্ট এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট অন ৰুপিজ 10,800 ফৰ 3 ইয়াৰ্ছ এট 12.5% পাৰ এনাম কম্পাউণ্ডেড এনুৱেলি। মানে আমাক ইয়াত ৰুপিজ 10,800 3 ইয়াৰ্ছৰ কাৰণে 12% পাৰ এনাম মত আমি এতিয়া এমাউণ্টটো আৰু কম্পাউণ্ড ইণ্টাৰেষ্টটো ওলাব লাগে। ঠিক আছে, ফাৰ্ষ্টত তোমালোকে কম্পাউণ্ড ইণ্টাৰেষ্টৰ যোনটো ফৰ্মুলা সেইটো চোৱা। ফৰ্মুলা এমাউণ্ট ইজ ইকুৱেল টু প্ৰিন্সিপাল, এমাউণ্ট আমি এডি লিখিছো আৰু প্ৰিন্সিপাল পি ডি লিখিছো, ঠিক আছে, 1 + R/100 হোল টু দি পাৱাৰ এন। এতিয়া ইয়াত এ মানে এমাউণ্ট, পি মানে প্ৰিন্সিপাল, আৰ মানে ৰেট অফ ইণ্টাৰেষ্ট আৰু এন মানে টাইম, ঠিক আছে। আমি এইটো ফৰ্মুলাক বহাই পেলাই আমি এমাউণ্টটো লৈ ল'ম ফাৰ্ষ্টত। আমাৰ এমাউণ্ট কিমান আহিব, এ ইজ ইকুৱেল টু আমাক প্ৰিন্সিপাল কিমান দিয়া হৈছে, প্ৰিন্সিপাল এমাউণ্ট 10,800 ওৱান প্লাছ আমাক কিমান দিছে ৰেট 12.5, ঠিক আছে, আৰু আমাক টাইম কিমান দিছিলে 3 ইয়াৰ্ছ, ঠিক আছে। ইয়াৰ পৰা আমি কেলকুলেট কৰিম, চোৱা কি হ'ব, 10,800 ইনটু 1 + 12.5 মানে 25/2, ঠিক আছে, কি হ'ব 25/2 × 100 হোল কিউব। ইয়াৰ পৰা আমি কিমান পাম, 10,800 ইনটু 1 + 1/8 হোল কিউব, ঠিক আছে। আমি কিমান পালো, 10,800 ইনটু 9/8 হোল কিউব, আনসারটা আমি কিমান পালো, রুপিস 15,377.34, এইটো হয় আমার এমাউন্ট। আমি এমাউন্টৰ আনসারটো পাই গলো। এতিয়া আমাক লাগে কম্পাউন্ড ইন্টারেস্ট, কম্পাউন্ড ইন্টারেস্ট ইজ ইকুয়াল টু এমাউন্ট মানে এ মাইনাস প্রিন্সিপাল মানে পি, ঠিক আছে। এমাউন্ট আমি কিমান পালো, রুপিস 15,377.34 মাইনাস প্রিন্সিপাল কিমান আছিলে, রুপিস 10,800। ইয়াৰ পৰা আমাৰ কম্পাউণ্ড ইণ্টাৰেষ্টৰ ফাইনেল আনসারটো কিমান আহিলে, রুপিস 4,577.34, এইটো আমাৰ ফাইনেল আনসার। থেংক ইউ।